Hello everyone, কি খবৰ? আজিৰ ভিডিঅ'টো আৰু এটা ইণ্টাৰেষ্টিং টপিকৰ ওপৰত বনাবলৈ ওলাইছোঁ। চ' আজি আমি আনবক্সিং কৰিম iPhone 14 Pro Max। চ' মোৰ হাউচমেটে ৰিচেণ্টলি কিনিছে, চ' ফোনটো আমি আনবক্সিং কৰিম আৰু চাম কি কি ফিচাৰ্ছ আছে, তাৰ কেমেৰা কেনেকুৱা আৰু কিমান জিবিৰ হয়। আৰু ভিডিঅ'টোৰ শেষত আমি মই দেখুৱাম ইয়াত iPhone 14 Pro Maxৰ প্ৰাইচ কি হয় অষ্ট্ৰেলিয়াত আৰু ইণ্ডিয়াৰ কম্পেয়াৰত ইয়াৰ প্ৰাইচ ডিফাৰেঞ্চটো কিমান। চ' এই গোটেইখিনি বস্তু আমি আলোচনা কৰিম এই ভিডিঅ'টো এণ্ডলৈকে চাই থাকিব, আপোনালোকে ভাল পাব। চ' এইটোৱে হ'ল iPhone 14 Pro Max, যিটো মোৰ হাউচমেট লৈছে ৰিচেণ্টলি। আৰু আমি চাম আইফোনটোৰ কেমেৰা কোৱালিটি কেনেকুৱা স্পেচিফিকেলি, তাৰোপৰি ইয়াৰ যিবোৰ ফিচাৰ্ছ হয় ফিচাৰ্ছবোৰৰ বিষয়ে অলপ মই ডিছকাছ কৰিম। আৰু দিছ ইজ 256 GB। চ' বক্সটো খুলি দিয়াৰ লগে লগে এইটো মই জাষ্ট ফোনটো মোৰ হাতত লৈছোঁ আৰু ইয়াত আছে এডাল কেবল, দিছ ইজ দি চাৰ্জাৰ। ইয়াত এডাপ্টাৰ নাহে কাৰণ আজিকালি আইফোনে এডাপ্টাৰ দিয়া বন্ধ কৰিছে। চ' ইউ হেভ টু গেট দি এডাপ্টাৰ ফ্ৰম দ্য মাৰ্কেট, আপোনালোকে নিজে কিনিব লাগিব। চ' অকল যিটো চাৰ্জিং কেবল সেই চাৰ্জিং কেবলটো পায়। তাৰ লগতে ইয়াত যিটো আছে এইটো চিম হোল্ডাৰ যিটো হয় এইটো খুলিবৰ কাৰণে এইটো দিয়া আছে, এইটো যিটো হয়। চ' এই দুটা বস্তুৱে আছে এলং উইথ দ্য ফোন। দিছ কেমেৰা ইজ একচুৱেলি ভেৰি বিগ কম্পেয়াৰ্ড টু লাইক নৰ্মেল ফোন। মোক দেখাব পাৰিছোঁ ন, মই ভালকৈ ধৰিব পৰা নাই, বাট দিছ ইজ ৰিয়েলি বিগ আৰু বহুত ভাল হয় ইয়াৰ কেমেৰা কোৱালিটি। চ' দিছ ইজ হাউ ইট লুকছ লাইক। চ' মই ইয়াত ক'ম ইয়াত কি কি ফিচাৰ্ছ আছে। চবচে মোৰ যিটো ইয়াত ভাল লাগে এই ফোনটোৰ ডেট ইজ দি কেমেৰা। ইয়াত কেমেৰা কোৱালিটি বহুত বেটাৰ হয় কম্পেয়াৰ টু আদাৰ আইফোন মডেলছ, কাৰণ ইয়াৰ কেপাচিটি বহুত হাই আৰু ইয়াৰ ৰেজলিউশ্যনটো বহুত ভাল। আৰু এই ফোনটোৰ জৰিয়তে আপোনালোকে 4K ৰেজলিউশ্যন ভিডিঅ' শ্বুট কৰিব পাৰে ইয়াৰ যিটো কেমেৰা আছে। এণ্ড এপাৰ্ট ফ্ৰম দেট দিছ ফোন ইজ কমপ্লিটলি ৱাটাৰ ৰেজিষ্টেণ্ট। চ' এইটো পানীৰ ভিতৰত সোমোৱাইও ভিডিঅ' ৰেকৰ্ড কৰিব পাৰে, চ' একো নহয় মানে। চ' তাৰোপৰি ইয়াৰ যিটো স্ক্ৰীণ হয়, দিছ স্ক্ৰীণ ইজ কুৱাইট গুড, সহজে নাভাগে বা স্ক্ৰেচ নহয়। এণ্ড ইয়াৰ যিটো কেমেৰাৰ একচুৱেলি যিটো কোৱালিটি হয়, মই কোৱালিটিটো দেখুৱাম কেনেকুৱা কি কি ফিচাৰ্ছ আছে। আৰু ইয়াৰ যিটো এটা নতুন ফিচাৰ আছে মই সেইটোৰ বিষয়েও ডিছকাছ কৰিম, এণ্ড উইচ ইজ ৰিয়েলি কুল। চ' আমি এতিয়া চাম এই ফোনটোৰ কেমেৰাৰ কোৱালিটি কেনেকুৱা আৰু কিমান ভাল হয়। চ' আপোনালোকে দেখা পাইছে অলৰেডি ইয়াৰ যিটো ক্লেৰিটি হয় উইচ ইজ ৰিয়েলি গুড। মই ইটো ফোনৰ পৰা ৰেকৰ্ডিং কৰাৰ পিছতো ক্লেৰিটিখিনি বহুত ভালকৈ আহিছে। আৰু যিটো জুম কেপাচিটি হয়, দেট জুম কেপাচিটি ইজ অলছ' ভেৰি নাইচ কম্পেয়াৰ্ড টু দি আদাৰ ফোন। চ' আপোনালোকে চাব পাৰে মই 3x জুম কৰিছোঁ, বাট তথাপিও গছজোপাৰ কিমান ধুনীয়াকৈ ক্লেৰিটি আহিছে, উইচ ইজ ৰিয়েলি এমেজিং। এণ্ড এপাৰ্ট ফ্ৰম দেট ইয়াৰ যিটো চিনেমেটিক মোড হয় সেইটো মোৰ বহুত লাইক মাই পাৰ্চনেল ফেভৰেট, কাৰণ চিনেমেটিক মোডটো দি আপুনি দৌৰিও ভিডিঅ' শ্বুট কৰিব পাৰে আৰু সেই ভিডিঅ'বোৰ শ্বেকি নহয়। চ' দেট ইজ নিউ ফিচাৰ যিটো iPhone 14ত এভেইলেবল আছে। iPhone 14 আই মিন Pro এণ্ড Pro Max দুইটাতে। চ' আপোনালোকে দেখা পাইছে মই যেতিয়া ভিডিঅ'টো শ্বুট কৰি আছোঁ মোৰ বেকগ্ৰাউণ্ডটো ব্লাৰ হৈ গৈছে, এইটো চিনেমেটিক মোডৰ কাৰণে। চ' আপোনালোকে ক্লেৰিটি দেখা পাইছে, কিমান ধুনীয়া ক্লেৰিটি হয় কেমেৰাটোৰ। আৰু তাৰোপৰি ইয়াত বিভিন্ন ধৰণৰ ফিচাৰ্ছ আছে। ফৰ এক্সাম্পল পৰ্ট্ৰেইট মোড, অবভিয়াছলি যিটো চব আইফোনতে থাকে। অফক'ৰ্ছ পেনৰমিক মোডত আপোনালোকে শ্বুট কৰিব পাৰে। দেন তাৰোপৰিও শ্ল' মোশ্যন এণ্ড টাইম লেপছ, সেই গোটেইখিনি ফিচাৰ্ছ আছে। চ' আইফোনটোৰ যিটো ডিটেইলছ স্পেচিফিকেশ্যন হয়, মই সেই গোটেই স্পেচিফিকেশ্যনখিনি মই ডেছক্ৰিপশ্যনত লিখি দিছোঁ। কোনোবাই যদি চাবলৈ বিচাৰিছে বা কিনিবলৈ বিচাৰিছে ডেছক্ৰিপশ্যন গৈ পেলাই পঢ়িব পাৰে। চ' এই যিটো ফোন হয় ইয়াৰ দামটো কিমান, চ' ইয়াৰ দাম অষ্ট্ৰেলিয়াত কিমান হয় ইণ্ডিয়াৰ তুলনাত। চ' এইটো যিটো ফোন হয় সেইটো iPhone 14 Max Pro 256 GB। ইয়াত অষ্ট্ৰেলিয়াত যিটো প্ৰাইচ হয় সেইটো হ'ল $1,947, চ' উইচ ইজ অলমষ্ট ইকুৱেল টু 1 লাখ ৰূপী ইন ইণ্ডিয়ান কাৰেঞ্চি। আৰু এই ছেইম ফোনটো যদি আপোনালোকে ইণ্ডিয়াৰ পৰা কিনে এইটো আপোনালোকৰ পৰিব 1,38,000। চ' 38,000ৰ ডিফাৰেঞ্চ হয় অলমষ্ট এই যিটো 14 Pro Max হয়। So yeah, it's quite expensive in India, but yet okkoman khosta. So if you like this video, please give a thumbs up and subscribe to my channel for more videos, and I'll see you in the next one.